একচুৱেলি মই আছোঁ বৰ্তমানে গুৱাহাটী মহানগৰীত আৰু বিশেষকৈ এটা কোম্পানীত আহিছোঁ। মোৰ সৈতে এগৰাকী মেম আছে। মেম আপোনাক নমস্কাৰ, কি খবৰ? ভাল। মোৰ খবৰ একদম বঢ়িয়া। আচ্ছা, ইয়াতে কিবা এটা কোম্পানী বুলি আছে, মই শুনা পাইছোঁ। কি আছিল কোম্পানীটোৰ নাম? কৃপা এণ্টাৰপ্ৰাইজ। আচ্ছা, এই কোম্পানীত কি কৰা হয়? এইটো আপোনাৰ যোনটো আপুনি বাতি বনাব খলিতা যে বনায় সেইটোৰে মেচিন হয়, মানে খলিতা মেচিন। পূজাৰ সময়ত লাগে। সেইটো। আচ্ছা, আৰু ঘৰত বহি কোনোবাই ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব? পাৰি, চবে পাৰিব। আচ্ছা, যদি আপোনালোকে ঘৰত বহি এই ব্যৱসায়টো আৰম্ভ কৰিব বিচাৰে তেতিয়াহ'লে আৰামছে পাৰিব। আহক, আমি বৰ্তমান সময়ত মেমৰ সৈতে গৈ আছোঁ ভিতৰত। অফিচখন ওপৰত আছে? ফাৰ্ষ্ট ফ্ল'ৰত আছে। ফাৰ্ষ্ট ফ্ল'ৰত। তো আহক, আমি ফাৰ্ষ্ট ফ্ল'ৰত গৈ আছোঁ। ফাইনেলি আহি গৈছোঁ এইখন অফিচত। এইটো হয় ন আপোনালোকৰ অফিচ? আচ্ছা, অফিচ এয়া হৈছে গুৱাহাটী কোনখিনিত হয়? এইটো মানে কাহিলীপাৰা জটিয়া নৱৰণপথ হাউচ নম্বৰ 1। তো এতিয়া আমি দেখুৱাম কেনেকৈ বনোৱা হয় এই মেচিনৰ মাধ্যমেৰে। এই দুটা মেচিন আহিছে অলপ আগত, আহক। এয়া আমাৰ সহযোগীয়ে দেখুৱাই দি আছে। এই দুটা মেচিনৰ মাধ্যমেৰে আপুনি 20,000 পৰা 30,000 টকা, মানে 20,000 পৰা 30,000 উপাৰ্জন কৰিব পাৰিব। আচ্ছা, এইটো মেচিনৰ মেইন কাম কি? কাম মানে এইটো খলিতা বনোৱাৰ মেচিন হয়, যিখিনি এইটো দেখা পাই আছে চাকি। এয়া চাওক, আমি চাকি বুলি কওঁ। পূজাত আমাৰ কি লাগে? চাকি আমি জ্বলাব লাগে, হয়নে নাই? যিকোনো কামতেই লাগে, পূজা হওক বা যি হওক। আৰু এইটো হৈছে প্ৰথম মেচিন, যিটো মেচিনৰ পৰা এইবিলাক খলিতা বনোৱা হৈছে। এয়া চাওক, আৰু ইয়াত পেকেট আছে, ইয়াত চাকি আছে, ইয়াত আৰামছে আপোনালোকে এনেদৰে জ্বলাব পাৰিব। ইয়াত মানে এনেকৈ দি দিলে হৈ যায় মানে। আচ্ছা, ৰ' মেটেৰিয়েল ক'ত পাব? ৰ' মেটেৰিয়েল আমাৰ পৰা কিনিব পাৰিব। এইবিলাক ৰ' মেটেৰিয়েল চব আপোনাৰ পৰা পাব মানে? আমাৰ পৰা পাই যাব। আচ্ছা, পাৰ ঘণ্টাত কিমান বনাব পাৰিব? 1 ঘণ্টাত আপুনি কিমান স্পীডত কাম কৰি আছে সেইটো আপোনাৰ ওপৰত, এইটো মানে নিজৰ ওপৰত নিৰ্ভৰশীল কৰে কথা। আপুনি লাহেকৈ কৰিলে কম হ'ব, মানে ফাষ্ট কৰিলে বেছিকৈ হ'ব, সেনেকৈ আৰু। এদিনত আপোনাৰ 2-3 কেজি হৈ যায়। ইয়াত আপুনি দি দিছে এইটো ছাইডত, আৰু এইটো ছাইডত এনেদৰে ওলাই আহি পৰিছে ন? এয়া চাওক, আমি দেখুৱাইছোঁ ফাইনেলি। এয়া চাওক, তাৰপিছত এইখিনি কি কৰা হয়? পেকেটিং কৰা হয়। এনেকুৱা পেকেটিঙৰ ডেমো আছে নেকি? চাওক, আমাক অলপ দেখুৱাই দিয়ক। এইটো দীঘল ছাইজৰ হয় মানে? আচ্ছা, আৰু এইটো হৈছে ছেকেণ্ড মেচিন, মানে সৰু ছাইজৰ হয়। এতিয়া আমি দেখুৱাম বনাই, কেনেকৈ বনায়। এইটো হৈছে আপোনালোকৰ ছেকেণ্ড মেচিন ন, সৰু ছাইজৰ মেচিন। কেনেকৈ বনাই চাওক। ৰ'ব, ডেমো দেখাই আছে ছাৰে। এয়া চাওক, ডেমো ছাৰে দেখুৱাই আছে বৰ্তমান সময়ত। এয়া চাওক, আমি দেখুৱাই আছোঁ, আমাৰ দৰ্শকসকলক দেখুৱাই আছোঁ, বিশেষকৈ যিসকল এনেই ঘৰত বহি আছে। আপোনালোকে এইটো ন? আচ্ছা, বিশেষকৈ যিসকল ঘৰত বহি আছে, এইসকলে এই মেচিনটো লৈ আৰামছে ঘৰতে বহি এতিয়াৰ পৰা উপাৰ্জন কৰিব পাৰিব। এই মেচিনৰ দাম কিমান হয় আপোনালোকে কি কৰিব লাগিব? চলি থকা ভিডিঅ'ৰ স্ক্ৰীণত নাম্বাৰ দিয়া আছে, যোগাযোগ কৰিব লাগিব। আৰু এয়া চাওক বনাই আছে। এয়া চাওক, এইটো কাৰেণ্টৰ হয় ন? এইটো কাৰেণ্টৰ হয়। ইয়াত চাওক, 1 মিনিটৰ ভিতৰত বহুত বনাই দিয়ে ন? 1 মিনিটৰ ভিতৰত যিমান আপুনি ফাষ্ট কৰিব বহুত হৈ যাব। এতিয়া কোনোবাই ল'লে এইটো যোগাযোগ কেনেকৈ কৰিব? আমাৰ স্ক্ৰীণত নাম্বাৰ দিয়া হ'ব, তাৰপিছত আমাক কণ্টেক্ট কৰিলে আমি এড্ৰেছটো দি দিম। এই মেচিনটো ল'লে ঘৰত যদি কোনোবাই লগায় তেতিয়াহ'লে বিদ্যুৎ খৰচ, কাৰেণ্টৰ বিল কিমান আহিব? বেছি নাহে। আপুনি ঘৰত বাল্ব এটা জ্বলালে যেনেকৈ আহিব সেনেকৈ ছেম। ঘৰৰ লাইট বাল্ব যিটো জ্বলে ছেম এনেকুৱা হ'ব। আৰু বৰ্তমান সময়ত যদি ভিডিঅ'টো চাই কোনোবাই লয়, কি ডিছকাউণ্ট দিব আপোনালোকে? ডিছকাউণ্ট মানে আমাৰ পেকেজিং ইনক্লুড থাকিব, তাতে আপোনাৰ স্প্ৰে মেচিন পাই যাব। এইটোৰ লগত বেলেগ, এইটোৰ লগত বেলেগ, ইয়াৰ লগত আপুনি পাই যাব হেৰি কি আছে, ৰ' মেটেৰিয়েল কেনেকৈ পাব? ৰ' মেটেৰিয়েল আমাৰ পৰা পাই যাব। অসমৰ চুকে কোনে ছাৰ্ভিচ দি দিব? কোনোবাই ভিডিঅ'টো চাই যদি যোৰহাটৰ পৰা কয় ৰ' মেটেৰিয়েল লাগে, কেনেকৈ দিব আপোনালোকে? কুৰিয়াৰ কৰি পঠিয়াই দিব? কুৰিয়াৰ কৰি আমি পঠাই দিব। তো নিশ্চয় আপোনালোকে ইতিমধ্যে জানিছে। আমি এতিয়া এয়া চাওক, হাউচ নম্বৰ 1 ফাৰ্ষ্ট ফ্ল'ৰ নৱৰণপথ। এয়া হৈছে গুৱাহাটী কাহিলীপাৰা। তো অধিক তথ্যৰ বাবে আপোনালোকে স্ক্ৰীণত থকা নাম্বাৰত ফোন কৰিব, আৰু এবাৰ ক'ব যে মিডিল অসমৰ ঝাকাৰীয়া বাই ভিডিঅ' চাই ফোন কৰিছোঁ বুলি। ধন্যবাদ।